প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ নাই, সেইটো শিক্ষানুষ্ঠানখনৰ সমস্যা। শিক্ষানুষ্ঠানখনৰ সমস্যা মানে এয়া ৰাইজৰ সমস্যা। তেনেহ'লে ৰাইজে বা জনসাধাৰণে প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ থকা কথাটো বিচাৰে নে নিবিচাৰে, এই কথাটো আমি আমি অৱগত নহয়। সেয়ে আমি ৰাইজৰ ওচৰলৈকে গৈ আমি ইয়াৰ এই প্ৰশ্নটো উত্থাপন কৰিছিলোঁ আৰু ৰাইজে সকলোৱে স্বতঃস্ফূৰ্তভাৱে আমাক তেওঁলোকে গণস্বাক্ষৰ দি মাননীয় মুখ্যমন্ত্ৰীলৈকে আবেদন জনাইছে যে স্বাধীনতাৰ 75 বছৰ পিছতো প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ নাই, সেয়ে অতি সোনকালে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে আমি গণস্বাক্ষৰ কৰিলোঁ বুলি অসমৰ 143,198 ব্যক্তিৰ আমি স্বাক্ষৰ সংগ্ৰহ কৰিছোঁ আৰু আজি আমি 4 জুলাই তাৰিখে অসমৰ বিভিন্ন কোণৰ পৰা অহা এই স্বাক্ষৰসমূহ মাননীয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত জমা দিয়াৰ বাবে আমি দিন হিচাপে ঘোষণা কৰিছিলোঁ। সেইবাবে আমি এই কাৰ্যসূচী হিচাপে আমি এই মুহূৰ্তত আমি মাননীয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈকে যাত্ৰা কৰিম আৰু আমি এই সংগ্ৰহিত 143,198 স্বাক্ষৰৰ যি টোপোলা জিলাভিত্তিকভাৱে আমি প্ৰস্তুত কৰি উলিয়াইছোঁ, এইখিনি আমি মুখ্যমন্ত্ৰীৰ হাতলৈকে আমি অৰ্পণ কৰিম। আৰু আমি ইয়াৰ জৰিয়তে আমি এই কথাটো ক'ব খুজিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ৰাইজৰ আহ্বানৰ প্ৰতি সঁহাৰি জনায় আৰু ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা মত বিনিময় সভাসমূহৰ বিভিন্ন জাতীয় সংগঠন, ছাত্ৰ সংগঠন আদিয়ে জনোৱা আহ্বানৰ প্ৰতি সদয় হৈ অতি শীঘ্ৰে পদ সৃষ্টিৰ ব্যৱস্থা গ্ৰহণ কৰিব। আমি লগে লগে এই কথাও আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক আমি জনাব খুজিছোঁ যে আজি 4 তাৰিখ, আজিৰ পৰা 15 দিন আমি অসম চৰকাৰে এই বিষয়টোত ৰাইজৰ মতামতৰ ভিত্তিত সিদ্ধান্ত লয় নেকি আমি অপেক্ষা কৰিম আৰু যদিহে এই 15 দিনৰ ভিতৰত এই সিদ্ধান্ত চৰকাৰে লৈ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰে তেনেহ'লে অহা 19 জুলাই তাৰিখে প্ৰাথমিক বিদ্যালয়ত পদহীন পদত কাম কৰাই আমাক দিয়া 300 টকীয়া দায়িত্ব মানচৰ যি দায়িত্ব মানচ তাক আমি জুলাই মাহৰ পৰা নলওঁ বুলি ঘোষণা পত্ৰ প্ৰতিগৰাকী শিক্ষা বিষয়াৰ হাতত অৰ্পণ কৰিম। গতিকে আমি আজিৰ এই গণস্বাক্ষৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত প্ৰদান কাৰ্যসূচীৰ আমি শুভাৰম্ভ কৰিবলৈ লৈছোঁ আৰু আমি ইয়াৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিম। তাৰ বাবে আমি আগবাঢ়িছোঁ। সৰ্বমুঠ 143,198 স্বাক্ষৰ আমি মাননীয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত জমা দিম। আমি ইতিমধ্যে অসমৰ প্ৰতিগৰাকী ভাৰপ্ৰাপ্ত হৈ থকা প্ৰধান শিক্ষকে দায়িত্ব মানচ জুলাই মাহৰ পৰা ঘোষণা নকৰোঁ বুলি, গ্ৰহণ নকৰোঁ বুলি ঘোষণা পত্ৰত স্বাক্ষৰ কৰি আমাৰ হাতত জমা দিছে। আমি এই 15 দিন অপেক্ষা কৰিম। যদিহে সিদ্ধান্ত কিবা যোগাত্মক সিদ্ধান্ত হয় তেনেহ'লে এইটো আমি হয়তো জমা নিদিয়াকৈ থাকিব লাগিব পাৰে, কিন্তু যদি একো যোগাত্মক সিদ্ধান্ত নহয় তেনেহ'লে আমি 19 জুলাই তাৰিখে সেই ঘোষণা পত্ৰসমূহ আমি নিজ নিজ শিক্ষা বিষয়াৰ হাতত জমা দিম।